Hello guys, I think you all are well and welcome back to my channel Repod. তো গাইজ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট যে আপোনালোকে প্লিজ তলত দিয়া বুটামকেইটা টিপি লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক যাতে আপোনাৰ দ্বাৰা বেলেগেও এই ভিডিঅ'ৰ পৰা লাভান্বিত হ'ব পাৰে। Medium student, so I am saying in Assamese. So অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীৰ কাৰণে অসমীয়া মাধ্যমৰ প্ৰশিক্ষাৰ্থীৰ কাৰণে মই অসমীয়াত কৈ আছোঁ। এইখন NISৰ ৱৰ্কশ্বপ 1ৰ ফৰ্ম ফিল আপ কৰিব লাগিব। ইয়াত ষ্টাডি চেণ্টাৰ নেম, নিজৰ ষ্টাডি চেণ্টাৰৰ নেম লিখিব। দ্বিতীয় নম্বৰ 1ত এইটো কেণ্ডিডেটৰ নেম লিখিব, মানে যোনে তাত ষ্টাডি কৰি আছে নিজৰ নাম লিখিব। কেণ্ডিডেট নেম ইয়াত হ'ব, নিজৰ নাম। ইয়াত ডেট লিখিব, কোন তাৰিখৰ পৰা কোন তাৰিখলৈকে কৰিব। এইটোৰ কাৰণে প্ৰথমতে কোঅৰ্ডিনেটৰক লগ ধৰা ভাল হ'ব। চ' কোঅৰ্ডিনেটৰ ইয়াত ব্লেংক ৰাখক, এতিয়া কোঅৰ্ডিনেটৰক সুধি ইয়াত ফিল আপ কৰি ল'ব। পিছত এইটো আছে আপোনাৰ স্কুলৰ কিমান এক্সপিৰিয়েঞ্চ, চ' এইটো লিখিব আপুনি নিজেই, কিমান দিন ধৰি আপুনি স্কুলত কাম কৰি আছে, ইয়াৰ্ছ বছৰত নে মাহত। যদি মাহ হয় কেইটামান মাহ হয়, যেনেকৈ 5 মান্থ 5 মান্থ যদি কাম কৰি আছে সেইকাৰণে লিখিছোঁ। আপোনাৰ 2 বছৰ হ'লে 2 বছৰ 3 বছৰ এনেকৈ লিখিব। পিছত ইয়াত আছে স্কুল এড্ৰেছটো লিখিব, আপোনাৰ স্কুলৰ এড্ৰেছ, পিন নম্বৰ, টেলিফোন নম্বৰৰ সৈতে লিখিব ইয়াতে স্কুলৰ এড্ৰেছটো। পিছত অফিচৰ চিল মাৰিব, ডেট লিখিব, স্কুলৰ অফিচৰ চিল। ইয়াতো স্কুলৰ চিল আছে। ইয়াত আছে হেডমাষ্টাৰ, ফুল ছিগনেচাৰ অফ দ্য হেডমাষ্টাৰৰ ছিগনেচাৰ কৰিব ইয়াত, আৰু ইয়াত হেডমাষ্টাৰৰ নাম কেপিটেল লেটাৰত লিখি দিব। পিছত ইয়াত আছে, ইয়াত কি লিখিব, ইয়াত চাওক আছে মাই মেণ্টৰ, আপোনাৰ মেণ্টৰৰ নাম হ'ব। আৰু ইয়াত আছে মাই ছুপাৰভাইজাৰ। যদি আপুনি নাজানে তেতিয়া ইয়াত ব্লেংকছ ৰাখক, মই ব্লেংকছ ৰাখিলোঁ। কোঅৰ্ডিনেটৰে কৰিব। পিছত এইটো কি আছে, ইয়াত আছে ফুল ছিগনেচাৰ অফ দ্য কেণ্ডিডেট, চ' কেণ্ডিডেটৰ নাম, নিজৰ নাম লিখা হ'ব ইয়াতে। পিছত আছে কেণ্ডিডেটৰ নামটো লিখি দিব, নিজৰ নামটো লিখি দিব। পিছত নিজৰ নামটো ইয়াত কেপিটেল লেটাৰত লিখিব। 3 নম্বৰত আছে এনৰলমেণ্ট নাম্বাৰ, নিজৰ এনৰলমেণ্ট নাম্বাৰটো লিখিব। মই শ্বৰ্টকাটত লিখিছোঁ, আপুনি ফুলত লিখিব, যিহেতু এইটো মোৰ আপোনাক দেখুৱাবৰ কাৰণে বনাইছোঁ, এইটো মোৰ একচুৱেলটো নহয়। আৰু ডেটটো লিখিব ইয়াত। আৰু এটা কথা, এইটো ফাৰ্ষ্ট অফ অল আৰু এটা কথা মনত ৰাখক, ইয়াত লিখা আছে ষ্টুডেণ্ট শ্বুড কিপ এ ব্লেংক কপি টু বি ফিল আপ। এইটো ফিল আপ কৰাৰ আগতে এইটো এটা জেৰক্স মাৰি ৰাখি দিব, আৰু ফিল আপ কৰাৰ পিছত ফিল আপ কৰাৰ পিছতো এটা জেৰক্স কপি এই গোটেইখিনি ৰাখি দিব। এইটো ইম্পৰ্টেণ্ট হয়, জেৰক্স কৰাৰ আগত, ফিল আপ কৰাৰ আগত আৰু ফিল আপ কৰাৰ পিছত এইটো জেৰক্স মাৰি ৰাখি দিব 3টা পাতৰ। পিছত আছে এইটো ৱৰ্কশ্বপ চেণ্টাৰ। ইয়াত কি কৈছে, চাৰ্টিফিকেট ফ্ৰম দ্য মেণ্টৰ ইউজ পাৰফৰ্মাৰ ফৰ টিচাৰ্ছ ট্ৰেইনিং। এইটো মেণ্টৰৰ কাৰণে, ছুপাৰভাইজাৰ মেণ্টৰ, কপি হিজ ফিল আপ। চ' এইটো এটা কপি ৰাখি দিব। আৰু কি হ'ব, এইটো মেণ্টৰে ফিল আপ কৰিব, এইটো আপোনাৰ কাম নহয়। ইয়াত আছে মেণ্টৰৰ নাম চাম লিখিব এইবিলাক। ইয়াত মেণ্টৰৰ স্কুলৰ হেডমাষ্টাৰে চাইন কৰিব। ইয়াতে এড্ৰেছ, স্কুল, টেলিফোন নাম্বাৰ, ইয়াতে মেণ্টৰৰ স্কুলৰ টেলিফোন নাম্বাৰ লিখিব। এইবিলাক আপোনাৰ কাম নহয়, এইটো ষ্টাডি চেণ্টাৰক কণ্টেক্ট কৰি ল'ব। ষ্টাডি চেণ্টাৰে কৈ দিব কি মেণ্টৰ হয়, কোন হয়। এইটো এতিয়া ব্লেংকছ ৰাখি দিব, এই পেজত একো নিলিখিব। পিছত আছে 3 নম্বৰ পেজটো, লাষ্টৰ পেজত ইয়াত কি কৰিব, লিখিব ষ্টাডি চেণ্টাৰৰ নামটো লিখিব। পিছত ইয়াতে আছে 1 নম্বৰত আছে প্ৰগ্ৰাম ষ্টাডি চেণ্টাৰ, নেম এণ্ড কোড প্ৰগ্ৰাম অফ দ্য ষ্টাডি চেণ্টাৰৰ। ইয়াত আছে ষ্টাডি চেণ্টাৰৰ নাম আৰু কোডটো লিখিব। ফুল নেম, টিচাৰ ট্ৰেইনিং, কেপিটেল লেটাৰত আপোনাৰ কেণ্ডিডেটৰ নাম লিখিব, এনৰলমেণ্ট নাম্বাৰ দিব, এড্ৰেছ অফ স্কুল, ট্ৰেইনিং ৱৰ্কিং উইথ, পিন নম্বৰ, টেলিফোন নম্বৰ উইথ কোড। ইয়াতে পিন নম্বৰ, টেলিফোন নম্বৰ আপোনাৰ স্কুলৰ দিব, ৱেৰ দ্য ট্ৰেইনিং ইজ ৱৰ্কিং, স্কুলৰ দিব, এনেকৈ ভিলেজ, পোষ্ট অফিচ, ডিষ্ট্ৰিক্ট কি আছে, পিন নম্বৰ আৰু লাষ্টত টেলিফোন নম্বৰ। ফুল নেম অফ হেডমাষ্টাৰ 4 নম্বৰ, ইয়াত আছে হেডমাষ্টাৰৰ নাম ফুলত লিখি দিব, মই যে এনেই লিখিলোঁ, এইটো মোৰ একচুৱেল নহয়। এড্ৰেছ অফ দ্য স্কুল উইথ পিন অৰ টেলিফোন নম্বৰ, ইয়াতো তেনেকৈ লিখি দিব, টেলিফোন নম্বৰ দি। পিছত ইয়াতে লাষ্টত আছে 1 নম্বৰত হেভিং ক্লাছ আপোনাৰ স্কুলত কোন শ্ৰেণীৰ পৰা কোন শ্ৰেণী, 1ৰ পৰা 5লৈকে হ'লে, 1ৰ পৰা 6 to 7 এইপিনে লিখিব। ইয়াত ETC ৰিকগনাইজ বাই গভৰ্ণমেণ্ট, এইটো চাগে ভুল হৈছে, সেইকাৰণে মই ইয়াত কাটি দিলোঁ, কিন্তু আপুনি নাকাটিব, এইটো কোঅৰ্ডিনেটৰ।
তো এইটো ৰিকগনাইজ হয় যে ঝাৰখণ্ড আছিল, মই কাটি দিলোঁ, কিন্তু আপোনালোকে নাকাটিব, এইটো কোঅৰ্ডিনেটৰক সুধি ল'ব, কোঅৰ্ডিনেটৰহে কাটিব পাৰিব। এইখিনি এনেকৈ আছে। হিমহা কি আছে এইটো নিজৰ মতে কাটি ল'ব। ইয়াতো আছে, এইটো নিজৰ মতে কাটি ল'ব। পিছত ইয়াতে ৰাঞ্চি বুলি আছিলে, ঝাৰখণ্ড যিহেতু দিয়া আছিলে, তো কাটি দিছোঁ, আপুনি নাকাটিব, কোঅৰ্ডিনেটৰহে কাটিব পাৰিব। ইয়াত আপোনাৰ ছিগনেচাৰ আছে, কেণ্ডিডেটৰ ছিগনেচাৰ কৰিব। পিছত ইয়াতে এনৰলমেণ্ট নম্বৰ লিখিব, ইয়াতে ডেট দিব নিজৰ। পিছত ইয়াতে হেডমাষ্টাৰ ছিগনেচাৰ কৰিব, চিল মাৰিব, ডেট লিখিব। এইবিলাক আপোনালোকে লিখিব নালাগে, নিজে মাৰি ল'লে হ'ল, এইবিলাক লিখিব নালাগে। হেডমাষ্টাৰ চিল মাৰিব। তো আশা কৰোঁ চবেই বুজিছে। যদি কিবা অসুবিধা হয় আপুনি কোঅৰ্ডিনেটৰক সুধি ল'ব। কোঅৰ্ডিনেটৰক সুধি লোৱাটো ভাল হ'ব। আপুনি নিজে আগতে হেডমাষ্টাৰৰ চিল চহীটো মাৰি লৈ আহক, সেইটো চবতকৈ ভাল হ'ব। বাকীখিনি কোঅৰ্ডিনেটৰে কৈ দিব পাৰে। আশা কৰোঁ সকলোৱে বুজি পাইছে। ধন্যবাদ। দিনটো শুভ হওক, আপোনাৰ দিনটো শুভ হওক। হেভ এ গুড ডে।